বিহালিয়ে লগাইছে বেমে জানে। উপনির্বাচনের প্রাক্ষণত বিহালির বাবে এতিয়া বিরোধী মিত্রজোঁটত নানান খেলিমেলি। অবশেষত কোনে পাব বিহালি? কংগ্রেসে ঘোষণা করলে উপনির্বাচনের চারিটা সমষ্টির প্রার্থীর নাম, কিন্তু এতিয়াও ঘোষণা হওয়া নাই বিহালির প্রার্থীর নাম। বিহালিত কোনে পাব প্রার্থিত্ব? কংগ্রেসে নিজেই রাখিব নে মিত্রদল সিপিআইএমলক দিব? বিহালি সিপিআইএমলক এৰি দিবলৈ বিচাৰিছে কংগ্ৰেছৰ এটা শিবিৰে, কাৰণ মিত্ৰজোঁটৰ ধৰ্ম পালন কৰিব লাগে। মিত্ৰতা থাকিব বিচৰাটো মই মনে প্ৰাণে বিচাৰোঁ। একেলগে বিজেপি বিৰোধী আমি এটা শক্তি হৈছোঁ আৰু আমি যেতিয়া গোট খাইছোঁ, গতিকে আমি গোট খাই থাকিব বিচাৰোঁ। তাত মোৰ ফালৰ পৰা মই আন্তৰিকতাৰে আশা কৰোঁ যে আমি কিছু এৰা ধৰাৰ মাজেদি আমি সকলো একেলগে থাকিব বিচাৰোঁ আৰু একেলগে থাকিমো। কিন্তু বিহালি কোনোপধ্যেই চিপিআইএমএলক এৰি দিব বিচৰা নাই কংগ্ৰেছৰ আন এটা শিবিৰে, আৰু সেয়েহে সেই শিবিৰৰ পৰা চলিছে বিহালীত কংগ্ৰেছৰ নিজাববীয়া প্ৰাৰ্থী দিয়াৰ কুচকাৱাজ। কংগ্ৰেছৰ নেতৃত্বৰ পৰাও যিটো এটা উমান পাইছোঁ, সেইটো হৈছে যে তেওঁলোকে বিহালি আসনখন বিৰোধী ঐক্যক এৰি দিয়াৰ পক্ষপাতি নহয়। কিন্তু যদিহে মিত্ৰতাৰ ধৰ্ম পালন নকৰি কংগ্ৰেছে বিহালীত দলীয় প্ৰাৰ্থী দিয়ে, তেনেহ'লে নিজাববীয়াকৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ ঘোষণা চিপিআইএমএল দলৰ। ইতিমধ্যে বিৰোধীৰ সন্মিলিত মৰ্চাৰ পৰা চিপিআইএমএলক এই সমষ্টিটো দিয়াৰ পোষকতা কৰা হৈছে। সেয়েহে সম্ভাব্য প্ৰাৰ্থী বিবেক দাসে সংবাদমেলযোগে ঘোষণা কৰিলে, কংগ্ৰেছে দলীয় প্ৰাৰ্থী দিলে আমিও প্ৰতিদ্বন্দ্বিতা কৰিম নিজাববীয়াকৈ, বিৰোধী মৰ্চাৰ বাকী দলসমূহে আমাক সমৰ্থন কৰিব। 18 তাৰিখৰ যিটো সিদ্ধান্ত, সেই সিদ্ধান্ত মতে যিটো চিপিআইএমএলক ছিটটো এৰি দিয়াৰ কথা আছিলে, তো সেইমতে তেওঁলোকে, মই ভাবিম যে আজিৰ ভিতৰত তেওঁলোকে এটা ঘোষণা কৰিব লাগে। এইটো আমাৰ এটা আহ্বান, কিয়নো আমি নমিনেশ্যন দিবলৈ সাজু হৈ গৈছোঁ। বিৰোধী ঐক্য মঞ্চৰ যদি কংগ্ৰেছক বাদ দি যিসকল বিৰোধী দল আছে তেওঁলোকে মোক প্ৰক্ষেপ কৰিছে, তেওঁলোকৰ দাবী হৈছে যে এটা হ'লেও ছিট বিৰোধী দলক দিব লাগে। গতিকে মই তেওঁলোকৰ প্ৰাৰ্থী একে সময়তে। কংগ্ৰেছে যদি মানে এই কমিটমেণ্টৰ পৰা ওলাই যায় কিবা কাৰণত, হাইপথেটিকেলি কৈছোঁ, তে এই কমিটমেণ্টৰ পৰা যদি ওলাইও যায়, তেতিয়াহ'লে মইতো বাকীকেইটা যিকেইটা দল আছে তেওঁলোকে প্ৰক্ষেপিত প্ৰাৰ্থী হিচাপে মই থিয় হৈছোঁ। এনেকুৱা এটা লাগিছে যে এটা কোনোবা আমাৰ যিটো ঐক্যবদ্ধ যিটো সিদ্ধান্ত হ'ল, সেই সিদ্ধান্তত হয়তো কোনোবাই হয়তো এটা মানে বাধা হিচাপে থিয় হৈছে চাগে। যদিহে এনেধৰণৰ খেলিমেলি অব্যাহত থাকে, বিৰোধীৰ সন্মিলিত মৰ্চা সৃষ্টি হৈছে সেয়া থাকিবনে নাথাকে? চিপিআইএমএলৰ প্ৰাৰ্থী বিবেক দাসৰ স্পষ্ট কথা, বিৰোধী ঐক্যৰ অস্তিত্ব ৰক্ষাৰ দায়িত্ব এতিয়া কংগ্ৰেছৰ। চাওক, এতিয়া বলটো হৈছে কংগ্ৰেছৰ কৰ্টতহে আছে। এই বিৰোধী মঞ্চ জন্ম দিছে কোনে? কংগ্ৰেছ দলে। এই সিদ্ধান্ত যদি নাকচ হয় তেতিয়াহ'লে সেইটো কাৰণেতো কংগ্ৰেছে দায়ী হ'ব। যদি কেনেবাকৈ নাকচ হয় তো এটা দিব লাগে, বিৰোধী ঐক্য মঞ্চ থাকিবনে নাই, এই গোটেই বলটো আছে কংগ্ৰেছৰ কোৰ্টত, তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিছে বিৰোধী ঐক্য থাকিবনে নাথাকে। বিহালী আসনখন মিত্ৰ দলৰ বাবে কংগ্ৰেছে এৰি দিব লাগে বুলি বাৰম্বাৰ মন্তব্য কৰিছে অখিল গগৈ আৰু অজিত ভূঞাই। গ্ৰেটাৰ ইউনিটিৰ স্বাৰ্থত বিহালীত চিপিআইএমএল দলক দিব লাগে, যাতে আমি সকলো দল, আমাৰ ৰাজনৈতিক দল, আঞ্চলিক ৰাজনৈতিক দল, ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু বামপন্থী ৰাজনৈতিক দল, আটাইবিলাক যাতে আমি ঐক্যবদ্ধ হৈ থাকিব পাৰোঁ। দেখিলোঁ যে আমি 5খন আসনৰ 1খন আসন যদি আমি নাপাওঁ বা নাথাকে, তেতিয়াহ'লে আমি ৰাইজক কি বাৰ্তা দিব পাৰিম? কিন্তু ইয়াৰ মাজতো লাগিছে খেলি মেলি, সেয়েহে এই পৰ্যন্ত বিহালী প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা নাই বিৰোধীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।